অসমৰ খিলঞ্জীয়াল যিসকল ভূমিহীন লোক তেওঁলোকক মাটি পত্তা দিয়াৰ এই আঁচনিখন আগন্তুক দিনত চলি থাকিব। আৰু তাৰ উপৰিও অসমৰ মাননীয় মুখ্যমন্ত্ৰীয়ে ইতিমধ্যে ঘোষণা কৰিছিল যে আমাৰ অসমত 2 লাখতকৈ অধিক ক্ষুদ্ৰ চাহ বাগিচা আছে আৰু এই ক্ষুদ্ৰ চাহ বাগিচাসমূহৰ সকলো লোকেই অধিকাংশ লোকেই আমাৰ খিলঞ্জীয়া লোক। গতিকে তেওঁলোককো ইমান দিন তেওঁলোকে মাটি পত্তা পোৱা নাছিল আৰু এতিয়া মুখ্যমন্ত্ৰী ডাঙৰে এইটো সিদ্ধান্ত লৈছে যে সকলোকে আমাৰ ক্ষুদ্ৰ চাহ খেতিয়কক মাটি পত্তা প্ৰদান কৰা হ'ব। যিটো মাটিৰ ক্ষেত্ৰত আমি জাতি মাটি ভিত্তিৰ কথা যে আমি সদায় কওঁ, তো মাটিৰ ক্ষেত্ৰত অসমৰ খিলঞ্জীয়া লোকৰ মানে যিটো অধিকাৰ, এই অধিকাৰটো সাব্যস্ত কৰাৰ কাৰণে এই লেণ্ডলেছ যিখিনি মানুহ যাৰ পত্তা নাছিল তেওঁলোকক মাটি পত্তা দিয়া কিমানকে দিব সেইটো এইটো মানে ডিপেণ্ড কৰিব প্ৰত্যেক জিলাত মাটিৰ এভেইলেবিলিটি কিমান আছে। গতিকে সকলোৱে মাটি পত্তা আমাৰ খিলঞ্জীয়া যিবিলাক লেণ্ডলেছ মানুহ, গতিকে লেণ্ডলেছ মানুহ সকলো মানুহে প্ৰতি জিলাতে এই মাটি পত্তা কাগজ কলটো এটা দীঘলীয়া আচলতে কাহিনী। কাৰণ কাগজ কলটো আচলতে বন্ধ হোৱাৰ পিছত আমি হেৰি নাছিল নিছিলোঁ যিটো লাগি আছিলোঁ আৰু সেই হিচাপে 1900 কোটি টকাৰ এটা পেকেজ ৰিভাইভেলৰ কাৰণে, 2টা মিলৰ ৰিভাইভেলৰ কাৰণে এটা পেকেজ বনোৱা হৈছিলে, ভাৰত চৰকাৰে বনাইছিল। আৰু সেইমতে কেবিনেটত যোৱাৰ আগমুহূৰ্তত কোনো এজন ব্যৱসায়ীয়ে এই NCLT গৈ ক'লে যে তেওঁ পে'মেণ্ট পাব বাকী আছে SPCৰ পৰা, গতিকে তেওঁৰ পে'মেণ্টটো দিব লাগে। আৰু তেতিয়া NCLTয়ে মানে চৌকচ কৰিলে ভাৰত চৰকাৰক আৰু সেইকাৰণে গোটেই বিষয়টো ছাবচিডিজ হৈ গ'ল। 24